সংকসাইছে প্রাইম টাইম 18 হংখ চহদর প্রতিবাদ নিষেধ করা হৈছে সকল ধৰণৰ প্ৰতিবাদী কাৰ্য হৈছে নিষিদ্ধ হংখ চহদর এক নিৰ্দেশনা হংখৰ নিৰাপত্তা কাৰ্যালয় শব্দৰ পাছত ধৰণাত নিষেধাজ্ঞা ৰাজ্যসভা মহাসচিবৰ নতুন জাননী সংসদত নিষিদ্ধ ধৰ্মঘট ৰাজ্যসভা মহাসচিবৰ নতুন জাননী অনুসৰি সংসদ কিম্বা সংসদৰ আশে-পাশে সাংসদে কৰিব নোৱাৰিব ধৰ্মঘট কেৱল ধৰ্মঘটেই নহয় বিক্ষোভ অনশনৰ লগতে সংসদ চৌহদত ৰাজ্যসভাৰ মহাসচিব পি চি মোদীয়ে নিষিদ্ধ কৰিছে ধৰ্মীয় অনুষ্ঠানো পিছে এয়া কোনো নতুন কথা নহয় ৰাজ্যসভা আৰু লোকসভাৰ প্ৰতিটো অধিৱেশনৰ পূৰ্বে জাৰি কৰা হয় এনে নিৰ্দেশনা কিন্তু পূৰ্বে সকলোৱে সহজভাৱে লোৱা এই নিৰ্দেশে এইবাৰ সৃষ্টি কৰিছে বিতৰ্কৰ শাসক বিৰোধীৰ টুইট যুদ্ধত উত্তপ্ত হৈছে নেট দুনিয়া বহু শব্দক অসংসদীয় আখ্যা দি বৃহস্পতিবাৰে লোকসভা সচিবালয়ে প্ৰকাশ কৰা 1100 পৃষ্ঠাৰ পুস্তিকাৰ বাবেই এই বিতৰ্কৰ সূত্ৰপাত হোৱাৰ সন্দেহ ৰাজনৈতিক বিশ্লেষকৰ দুৰ্নীতিগ্ৰস্তৰ দৰে শব্দক অসংসদীয় শব্দ আখ্যা দিয়া লোকসভাৰ সচিবালয়ৰ নিৰ্দেশনাই ক্ষোভিত কৰি তোলা বিৰোধীয়ে অপেক্ষাত আছে সুযোগৰ সুযোগ পালেই লোকসভা সচিবালয় আৰু ৰাজ্যসভা মহাসচিবৰ শেহতীয়া দুখন জাননীক উপেক্ষা কৰি উত্তাল কৰাৰ আশংকা আছে বৰ্ষাকালীন অধিৱেশন নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট অসম চাহ নিগমৰ 12খন চাহ বাগিচা লিজত দিয়াৰ তীব্ৰ বিৰোধিতা প্ৰতিবাদলৈ ওলাই আহিল চাহ শ্ৰমিকসকল আৰু চাহ বাগিচাসমূহ লিজত দিলে অনিশ্চিত হৈ পৰিব 1,00,000 শ্ৰমিকৰ ভৱিষ্যত মুখ্যমন্ত্রী মহোদয়ে খালি ঘোষণা করে কিন্তু কার্যকরী হওয়া আমি আজি পর্যন্ত দেখিলে পোৱা নাই সরকারের সিদ্ধান্ত চাহ শ্রমিকর বিরোধিতা অসম চাহ নিগমর 12খন চাহ বাগিচা লিজত দিয়ার বিরোধিতারে চাহ শ্রমিকর প্রতিবাদ লিজত দিলে আমার তেনেকে একো সুবিধা হওয়া নাই কিন্তু যিখিনি টার্মস এন্ড কন্ডিশন থাকিব সেই টার্মস এন্ড কন্ডিশন সমূহ শ্রমিকে সম্পূর্ণ পাব লাগিব আর বিশেষকে কবলৈ গেলে যিবিলাক প্রাপ্য আছে ন্যায্য প্রাপ্য সেইবিলাক আজি পর্যন্ত পোৱাই নাই এই সিদ্ধান্তৰ তীব্র বিরোধিতা আম আদমি পার্টির সরকারের এই সিদ্ধান্ত পুনৰ বিবেচনা করার আহ্বান আপৰ রাজ্যিক যুটীয়া সমন্বয়ক মনোজ থানুৱাৰৰ সরকারে যি 12খন এটিসি চাহ বাগিচাক যি লিজ আউট করার যেটু সিদ্ধান্ত লৈছে আমি তার বিরোধিতা করছো অসম চাহ নিগমৰ 12খন বাগিচা লিজত দিলে অনিশ্চিত হৈ পৰিব 1,00,000 শ্রমিকৰ ভৱিষ্যত তলু চাহ বাগিচাৰ দৰে ভাবুকি আহিব চাহ শ্রমিকৰ কৰ্মসংস্থাপনৰ তলু চাহ বাগিচাৰ দৰে কাম বিচাৰি শ্রমিকে হাহাকাৰ কৰিব লাগিব বুলি শংকিত আপনেতা মনোজ ধানুৱাৰ নাই কমেও 1,00,000 শ্রমিক তাত জড়িত হৈ আছে তেখেতলোকৰ ভৱিষ্যতৰ প্ৰতি এটা ভাবুকি সৃষ্টি হ'ব লিজত দিয়াৰ পাছত অসম চাহ নিগমৰ 12খন বাগিচাত থকা স্কুল আৰু হাস্পতাল কেইখন বন্ধ হৈ যাব বুলি আশংকা মনোজ ধানুৱাৰৰ লগত জড়িত থকা এই 12খন চাহ বাগিচাৰ লগত জড়িত থকা যিখিনি হস্পিটাল আছে স্কুল আছে বা অন্যান্য যিখিনি সামাজিক ব্যৱস্থাটোৰ লগত জড়িত আছে যাৰ খৰচ অসম চাহ নিগমে কৰি আছিল আমি ব্যক্তিগত খণ্ডলৈ যোৱাৰ পিছত এইখিনি খৰচ কোনে বহন কৰিব 12খন বাগিচা লিজত দিয়াৰ লগতে অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱপ্ৰসাদ বদ্ৰাক নিলম্বনৰ দাবী চামগুৰি আঞ্চলিক বাগিচা শ্ৰমিকৰ চাহ শ্ৰমিক সম্পৰ্কে বিৰূপ মন্তব্য কৰাৰ বাবে চাহ শ্ৰমিকৰ ৰোষত পৰিছে অসম চাহ নিগমৰ উপাধ্যক্ষ যি পর্যন্ত রেশন পোৱা নাই আজি পর্যন্ত পার্মানেন্ট সিট পোৱা নাই আজি পর্যন্ত মেডিকেল ফেসিলিটি পোৱা ধৰি শিক্ষার মানদণ্ড আজি জরাজীর্ণ অবস্থাত আছে এনে এটা স্থলত আজি এই শ্রমিক রাজ্যে আজি বাগিচাখনক জাই রাখিছে তেনে অবস্থাত আজি এই ভাইস চেয়ারম্যান গৰাকী আজি যি বিরূপ মন্তব্য দিছে আমি অসম চাহ নিগমে প্রথম আমি ধিক্কার জানাইছো অসম চাহ নিগমৰ 12খন চাহ বাগিচা বহিরাগত পুঁজিপতি গোষ্ঠীক লিজত দিয়াৰ বিরোধিতাৰে এইদৰে উত্তাল হল চাহ শ্রমিক ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ আৰু পুৰণি গুদামৰ পৰা হেমন্ত কুমাৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
ৰাজপথৰে অহা যোৱা কৰিছে এখন ট্ৰেক্টৰ আৰু চালকৰ আসনত আছে এটিকন মানি শিশু ট্ৰেক্টৰৰ টেইলৰত মাটি উঠাই দুই আঢ়ৈ কিলোমিটাৰ নিলগত নিতো মাটি পেলাইছে এই শিশুটিয়ে কিন্তু শিশুটি এতিয়া হৈ পৰিছে বাতৰিৰ শিৰোনাম বিপদজনক এটা কণমানিয়ে ট্ৰেক্টৰ চলাইছে ৰাজপথৰে ট্ৰেক্টৰ অহা যোৱা কৰিছে ট্ৰেক্টৰৰ ট্ৰেইলাৰত মাটি উঠাই দুই আঢ়ৈ কিলোমিটাৰ নিলগত নিতো মাটি পেলাইছে শিশু অধিকাৰ আইনক ভৰিৰে মোহাৰি এটি বাৰ বছৰীয়া শিশুক এনেদৰে কামত লগোৱা হৈছে দুশ তিনিশ টকা হাজিৰা দি বাৰ বছৰীয়া শিশুটোক এই বিপদজনক কামত লগোৱা হৈছে চলোৱা যুক্তিসংগত নহয় হয় কণ্ট্ৰল কৰিব নোৱাৰো মই এইটো প্ৰায়ে কওঁ কালিও কৈছোঁ ই চলাব নালাগে নহয় বয়স হোৱা নাই দৰং জিলাৰ পানবাৰী আৰক্ষী চকীৰ অন্তৰ্গত পূব মৰাবেগা গাঁৱত এনেদৰে শিশু শ্ৰমিক আইন উলংঘা হৈছে নিতৌ ট্ৰেক্টৰেৰে দুই তিনি কিলোমিটাৰ নিলগৰ পৰা মাটি ভৰ্তি ট্ৰেক্টৰ চলাই গাঁৱৰ মাজেৰে বিপদজনকভাৱে যাতায়াত কৰি আছে তাকে চাই আমোদ লৈছে একাংশ লোকে একাংশ লোক কোনো দুৰ্ঘটনাৰ আশংকাত উদ্বিগ্নও হৈ পৰিছে এনে এটা বয়স হিচাপেতো বেয়াই হৈছে বয়স হোৱা নাই চলিতো কিংগে আকৌ চলাব লাগিব বুজি পোৱা নাই চলাইছে আৰু ৰাস্তাই ৰাস্তাই কোনোবাই বাধা দিছে যদিও তালৈ কিন্তু কাণসাৰ নাই এদিন দেখা পাইছিলোঁ মই তেতিয়া মানা কৰিছিলোঁ বোলে এই তোৰ বয়স হোৱা নাই এই বয়সত এই কাম নকৰিবি বয়সৰ লগতহে কথা কৈছোঁ কিন্তু নুশুনিলে কি কৰিম প্ৰায় এক কিলোমিটাৰ নিলগতে থকা পানবাৰী আৰক্ষী চকীৰো কিন্তু কোনো গুৰুত্ব নাই একমাত্ৰ কম হাজিৰাত কামত লগোৱাৰ বাবে হাভেল ইছলাম নামৰ লোকজনে শিশু চালক নিয়োগ কৰিছে দুমাধৰি ট্ৰেক্টৰৰ মালিক হাভেল ইছলামে শিশু ড্ৰাইভাৰেৰে এইদৰে কাম কৰোৱাত শংকিত হৈ পৰিছে গাঁওবাসী যিকোনো মুহূৰ্ততে হ'ব পাৰে দুৰ্ঘটনা নিয়ন্ত্ৰণ কৰিবলৈ প্ৰশাসনে ওলোৱা নাই কোনো ব্যৱস্থা উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট নিউজ 18 অসম পুনৰ ঘূৰি আহিম বাতৰিৰ মাজলৈ কিন্তু তাৰ আগতে ল'ব লাগিব এটা সৰু বিৰতি পুনৰ ঘূৰি আহিছোঁ বাতৰিৰ মাজলৈ গুৱাহাটীত 50 লাখ টকাৰ চোৰাং সোণ জব্দ কৰা হৈছে ৰাজধানী এক্সপ্ৰেছৰ পৰা উদ্ধাৰ কৰা হৈছে 822 গ্ৰাম চোৰাং সোণ যোৰহাটৰ নিমাতীঘাটৰ পৰা বাছেৰে গুৱাহাটীলৈ সোণখিনি আনিছিল এজন যুৱকে আৰু গুৱাহাটী ৰেল ষ্টেচনৰ পৰা দিল্লীলৈ নিয়াৰ পৰিকল্পনা কৰিছিল সোণখিনি দুডাল সোণৰ স্কেল সোণৰ স্কেল দুপাত কঁকালত মেৰিয়াই আনি ৰেল আৰক্ষীৰ জালত পৰিল এইজন যুৱক ধৃত যুৱকৰ নাম বিশাল সুখদেৱ যোৰহাটৰ নিমাতীঘাটৰ পৰা বিশাল সুখদেৱে আনিছিল সোণৰ স্কেল দুপাত যোৰহাটৰ পৰা বাছেৰে গুৱাহাটীলৈ আহি ৰাজধানী এক্সপ্ৰেছেৰে দিল্লীলৈ যোৱাৰ পৰিকল্পনা ৰচিছিল বিশালে কিন্তু গোপন সূত্ৰে পোৱা খবৰৰ ভিত্তিত ৰেল আৰক্ষীয়ে কৰায়ত্ত কৰিলে বিশালক ৰাজধানী এক্সপ্ৰেছৰ D5 দবাৰ পৰা ৰেল আৰক্ষীয়ে বিশালক গ্ৰেপ্তাৰ কৰি জব্দ কৰিলে 822 গ্ৰাম সোণৰ স্কেল দুপাত ৰাজধানী আমি 124-23 যিখন ৰাজধানী আছে সেইখন চেক কৰোঁ B5ত আমি বিশাল নামৰ ল'ৰা এজনক সন্দেহী ব্যক্তি এজনক চেক কৰাৰ পিছত তেওঁৰ কঁকালৰ পৰা আমি দুডাল সোণৰ বাৰ মিনছ স্কেল টাইপ বনাই আনিছে তেওঁলোকে কঁকালৰ কাষৰ বেল্টৰ তলৰ পৰা আমি ৰিকভাৰী কৰাব সক্ষম হওঁ তেওঁ স্বীকাৰ কৰিছে এইখিনি সোণ হয় 822 গ্ৰাম সোণৰ স্কেল দুপাতৰ আনুমানিক বজাৰ মূল্য প্ৰায় 50 লাখ টকা কিন্তু নিমাতীঘাটত বিশাল সুখদেৱক কোনে যোগান ধৰিছিল সোণৰ স্কেল ৰাজধানী এক্সপ্ৰেছ যোগে দিল্লীলৈ গৈ বিশালে কাৰ হাতত তুলি দিলেহেঁতেন 50 লাখ টকা মূল্যৰ সোণৰ স্কেল দুপাত এনে প্ৰশ্নৰ উত্তৰৰ সন্ধানত সম্প্ৰতি ৰেল আৰক্ষীয়ে জেৰা চলাই আছে বিশাল সুখদেৱক ঋত্বিক কৌশিকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আদৰণি তোৰণে আদৰণি নজনালে দুখন ট্ৰাকক তিনিদিন ধৰি আদৰণি তোৰণৰ সন্মুখতে ৰৈ থাকিবলগীয়া হৈছে ট্ৰাককেইখন অসম অৰুণাচল প্ৰদেশ সীমান্তত থকা এই আদৰণি তোৰণকেইখনে এতিয়া আহুকালৰ সৃষ্টি কৰিছে একাংশ ট্ৰাক চালকৰ বাবে আদৰণি তোৰণে আদৰণি জনোৱা নাই চাৰিদিন ধৰি একে স্থানতে আবদ্ধ হৈ আছে দুখন ট্ৰাক অসম অৰুণাচল প্ৰদেশ সীমান্তৰ ৰাজগড়েৰে যোৱা 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ
ঘাইপথটোৰ মাজতে আছে অৰুণাচল প্ৰদেশলৈ আদৰণি জনোৱা তোৰণখন। তোৰণখনৰ উচ্চতা ষোল্ল ফুট। ষোল্ল ফুটীয়া তোৰণখনৰ সন্মুখত চাৰিদিন ধৰি আবদ্ধ হৈ আছে ওঠৰ ফুটীয়া দুখন সামগ্ৰী কঢ়িওৱা ট্ৰাক। ট্ৰাক দুখনে অৰুণাচল প্ৰদেশৰ পাপুংপাৰে জিলাৰ হলঙিত নিৰ্মাণ হৈ থকা সামৰিক এয়াৰপৰ্টলৈ সামগ্ৰী কঢ়িয়াই আনিছে। মহাৰাষ্ট্ৰৰ নাছিকৰ পৰা উৰাজাহাজৰ ইন্ধন ৰখা পাম্প কঢ়িয়াই অনা ট্ৰাক দুখন তোৰণখনৰ তলেৰে পাৰ হৈ যাব নোৱাৰাত সমস্যাত পৰিছে চালকৰ লগতে সহকাৰীসকল। হমলোক মুম্বাই চে আৰে নাছিক চে হলাংগি এয়াৰপৰ্ট জানে অৰুণাচল কা যো কমান হে ও নিচে হোনে কি ৱজহ চে হমলোক কা গাড়ী পাছ নহীঁ হো ৰহা। আজ তিসৰা দিন হে, তিসৰা চৌথা দিন হে, অভি ৱহি ডিচাইড কুছ হুৱা নহীঁ হে। মাল হমলোক কা হাইট হে কৰকে তিন দিন চে চাৰ দিন চে ইয়াহ পৰেশান হে। অভি কোই ৰিস্পন্স নহীঁ দিয়া হে। ইছমে লায়ে ক্যা হে? ইণ্ডিয়ান ফিউল টেংক হে। ও কিতনা গাড়ী হে আপকা ইয়াহ পৰ? দো গাড়ী হে। বিমানবন্দৰ কৰ্তৃপক্ষক চালকে সমস্যাৰ বিষয়ে অৱগত কৰিছে যদিও এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। আদৰণি তোৰণখন নভঙালৈকে ট্ৰাক দুখন গন্তব্যস্থানলৈ যাব নোৱাৰে। এই ক্ষেত্ৰত এন এছ আই ডি এল চি আৰু পাপুংপাৰে জিলা কৰ্তৃপক্ষই ব্যৱস্থা গ্ৰহণ নকৰিলে নৱনিৰ্মিত সামৰিক বিমানবন্দৰটোৰ বাবে প্ৰয়োজনীয় বিভিন্ন সা সামগ্ৰী কঢ়িওৱাত সমস্যাৰ সৃষ্টি হৈয়ে থাকিব। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ এইটিন অসম নৰ্থ ইষ্ট। পেডেল মাৰি মাৰি বিধায়কৰ সমষ্টি ভ্ৰমণ। চৰকাৰী আঁচনিসমূহ সুচাৰুৰূপে ৰূপায়ণ হৈছে নে নাই তাকে চাবলৈ পেডেল মাৰি মাৰি বুজ ল'লে পৰিস্থিতি। অৱশ্যে এয়া আছিল গাঁৱলৈ বল শীৰ্ষক নিজা এক কাৰ্যসূচীহে। পেডেল মাৰি মাৰি পদ্ম পুৱাই পেডেল মাৰি মাৰি চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ সমষ্টি ভ্ৰমণ। বিধায়কগৰাকীয়ে চাইকেলেৰে চতিয়া আৰু নদুৱাৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত বিভিন্ন অঞ্চল ভ্ৰমণ কৰিলে। চৰকাৰী আঁচনিসমূহ সুচাৰুৰূপে চলিছে নে নাই, প্ৰধানমন্ত্ৰী আৱাস গৃহ সঠিকভাৱে নিৰ্মাণ হৈছে নে নাই, এই সকলোবোৰৰে বুজ ল'লে। গাঁৱে গাঁৱে ভ্ৰমণ কৰি গাঁওবাসীৰে কথা পাতিলে। এয়া বিধায়ক পদ্ম হাজৰিকাৰ গাঁৱলৈ বলক কাৰ্যসূচী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যিখিনি আঁচনি দিছে, ৰাজ্য চৰকাৰৰ ফালৰ পৰা গাঁৱৰ দুখীয়া নিচলা মানুহক যিখিনি আঁচনি দিছে, নামঘৰৰ পৰা আৰম্ভ কৰি পুথিভঁৰালেই হওক, সেই মহিলা সমিতিৰ ঘৰেই হওক, বা ৰাস্তা পদূলিৰ পৰা সকলো আৰম্ভ কৰি যে এই কামখিনি যে আমাৰ কৰি আছে, আজি চাৰি বছৰ পঞ্চায়তে ইয়াত কাম কৰিছে। এতিয়া আমি ৰাইজৰ মাজলৈ আহিছোঁ যে ৰাইজৰ ক'ৰবাত অসন্তুষ্টি আছে নেকি। পঞ্চায়তৰ জনপ্ৰতিনিধিসকলক লগত লৈ বিধায়ক পদ্ম হাজৰিকাই গাঁৱলৈ বলক কাৰ্যসূচীত ভাগ ল'লে। চতিয়া সমষ্টিৰ গাঁৱে গাঁৱে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ আঁচনিসমূহৰ কাম কাজ পৰিদৰ্শন কৰিলে। লগতে চৰকাৰী আৱাসগৃহসমূহৰ ক্ষেত্ৰত যিজনে আটক ধুনীয়াকৈ নিৰ্মাণ কৰি উলিয়াব পাৰিব সেইজনক এটা টেলিভিছন পুৰস্কাৰ দিয়া হ'ব বুলিও বিধায়কগৰাকীয়ে উৎসাহ যোগালে। প্ৰতি গাঁও পঞ্চায়তত আমি এটা ঠিক কৰিছোঁ যে যোনে ভালকৈ ঘৰটো বনাব, এক নম্বৰত হ'ব, তেওঁক আমি এটা টিভি পুৰস্কাৰ দিম। গতিকে সেইকাৰণে আমাৰ হিতাধিকাৰীসকলৰ যুঁজ বাঢ়িছে উন্নয়নমূলক কামৰ গতি ত্বৰান্বিত কৰিবৰ কাৰণে আৰু ৰাইজৰ আৱেগ অনুভূতিৰ বুজ ল'বৰ কাৰণে 19টা গাঁও পঞ্চায়তত এইটো যাত্ৰা আমি আৰম্ভ কৰিছোঁ, আজি আৰম্ভ। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যত জাপানীজ এনকেফেলাইটিছে লৈছে ভয়ংকৰ ৰূপ। এনকেফেলাইটিছৰ বিৰুদ্ধে যুঁজিবলৈ ব্যৱস্থা লৈছে চৰকাৰে। কি ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে এই বিষয়ে বৰ্ণনা কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। এই বাতৰি আগবঢ়াই বিদায় লৈছোঁ প্ৰাইম টাইম এইটিনৰ পৰা। নমস্কাৰ। জাপানীজ এনকেফেলাইটিছৰ বিৰুদ্ধে যুঁজিবলৈ চৰকাৰে ব্যৱস্থা লৈছে। পূৰ্বে চিকিৎসা মহাবিদ্যালয় হাস্পতালকেইখনত ইয়াৰ চিকিৎসা চলিছিল। বৃহস্পতিবাৰে লোৱা সিদ্ধান্ত অনুসৰি ৰাজ্যৰ মুঠ 10খন জিলা হাস্পতালত ডেজিগনেটেড হাস্পতাল হিচাপে অতিৰিক্তভাৱে চিকিৎসা গ্ৰহণৰ ব্যৱস্থা কৰা হৈছে।
সেইসমূহত প্ৰয়োজনীয় চিকিৎসক আই চি ইউৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ আগতে আমাৰ মেডিকেল কলেজকেইখনতে ইয়াৰ চিকিৎসাৰ ব্যৱস্থা আছিল, বেলেগত আছে কিন্তু চূড়ান্ত চিকিৎসাৰ সিদ্ধান্ত আছিল। আমি 10খন ডিষ্ট্ৰিক্ট হস্পিটেলক ডিজিগনেট হস্পিটেল হিচাপে ইতিমধ্যে অতিৰিক্তভাৱে ঠিক কৰিছোঁ। ৰাজ্যত জাপানিজ এনকেফেলাইটিছে লৈছে ভয়ংকৰ ৰূপ, নিতৌ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। ৰাজ্যৰ স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি বৃহস্পতিবাৰ পৰ্যন্ত মৃত্যুমুখত পৰিছে মুঠ 19 গৰাকী আৰু আক্ৰান্ত হৈছে মুঠ 144 গৰাকী লোক। বৃহস্পতিবাৰে বিশ্বনাথ জিলাৰ চতিয়া নগৰত মৃত্যু হয় প্ৰমোদ ভট্টাচাৰ্য নামৰ এজন লোকৰ।